শ্ৰেণী ছাত্ৰ ছাত্ৰীসকলক স্বাগতম জনাইছোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি পুনৰ ৰচনা পাঠৰ আলোচনা আগবঢ়াই আছিলোঁ আজি আমি সূচক আৰু ঘাটৰ লগত সংলগ্ন হৈ থকা অনুশীলনী আৰ্ট ফ'ৰ ৰিভিজন ফ'ৰ আলোচনা কৰিব বিচাৰিছোঁ আৰু কিছু অংক কৰি দিম তোমালোকে শেষলৈকে আলোচনাটি ভাগ ল'বা এটা কেইটামান দৰকাৰী কথা লিখা আছে যে এটা সংখ্যা বাৰে বাৰে পূৰণ কৰোঁতে সূচক ব্যৱহাৰ কৰি সংক্ষিপ্ত ৰূপত প্ৰকাশ কৰা হয় এটা ডাঙৰ সংখ্যা বা একেবাৰে সৰু সংখ্যা সংক্ষিপ্ত ৰূপত প্ৰকাশ কৰিবলৈ সূচক ব্যৱহাৰ কৰা হয় কোনো সংখ্যা সংক্ষিপ্ত ৰূপত থাকিলে তাক পঢ়িবলৈ লিখিবলৈ আৰু তুলনা কৰিবলৈ উজু হৈ পৰে টেন থাউজেণ্ডক আমি টেন টুইণ্টি পাৱাৰ ফ'ৰত টেন ভূমি ফ'ৰ সূচক আৰু টেন টুইণ্টি পাৱাৰ ফ'ৰ হ'ল টেইনৰ চতুৰ্থ ঘাট সূচকীয় ৰূপত থকা সংখ্যাবোৰে নিৰ্দিষ্ট বিধি মানি চলে যিকোনো অক্ষুন্য় অখণ্ড সংখ্যা এ বি এম আৰু এনৰ বাবে এডিপাৰ এম ইন টু এডিটি পাৰ এন ইকুল টু এডিপাৰ এম প্লাছ এন এডি পাৰ এম ডিভাইড এডি পাৱাৰ এন ইকুৱ টু এডাৰ এম মাইনাছ এন এডি পাৰ এম টু ডি পাৱাৰ এন ইকুৱেল টু এডাৱাৰ এম এন এড ৱাৰ এম ইন টু বি টি ডি পাৱাৰ এম ইকুৱেল টু এ বি টু ডি পাৱাৰ এম এড ৰি পাৱাৰ এম ডিভাইড বি টু দি পাৱাৰ এম ইকুৱেল টু এ বাই বি টু দি পাৱাৰ এম এড ৰি পাৰ জিৰ' ইকুৱেল টু ওৱান এড ৰি পাৰ মাইনাছ ওৱান ইকুৱেল টু ওৱান বাই এ বাই বি টু দি পাৱাৰ মাইনাছ ওৱান ইকুৱেল টু বি বাই এ ইয়াক ওলোটাই দিয়া হৈছে মাইনাছ ওৱান টু দি পাৱাৰ এন ইকুৱেল টু ওৱান হ'ব যদি যুগ্ম সংখ্যক এন হয় আৰু মাইনাছ ওৱান টু দি পাৱাৰ এন ইকুৱেল টু মাইনাছ ওৱান হ'ব যদি এন অযুগ্ম হয় কিছুমান অতি বৃহৎ সংখ্যা বা অতি ক্ষুদ্ৰ সংখ্যাক প্ৰামাণিক ৰূপ বা মাইন্য ৰূপত তলত দিয়া ধৰণেৰে প্ৰকাশ কৰিব পাৰি এই ৰূপটো হ'ল কে ইন টু টেন যদি পোৱাৰ এম য'ত ওৱান ইজ লেছ ইকুৱেল দেন কে ইজ লেছ দেন টেন আৰু এম এটা অখণ্ড সংখ্যা কে ওৱান আৰু টেনৰ মাজৰ যিকোনো দশমিক সংখ্যা এতিয়া এইখিনি কথা তোমালোকে আগৰ শ্ৰেণীবোৰত পাই আহিছা ইয়াতে সূচকৰ যিকেইটা বিধি আছে বিধিকেইটাও পাইছিলা এতিয়া আমি এই সূচকৰ বিধিসমূহ প্ৰয়োগ কৰি কিছুমান অংক সমাধা কৰিম তোমালোকে মনোযোগেৰে চাবা এতিয়া অনুশীলনী আৰ ফ'ৰ এক নম্বৰটো দিয়া আছে মান নিৰ্ণয় কৰা প্ৰথমটো আমাক দিয়া আছে এক নম্বৰ একটো ইলেভেন কিউ ইয়াৰ অৰ্থ হৈছে ইলেভেন তিনিটা পূৰণ হৈ আছে ইলেভেন ইণ্টু ইলেভেন ইন্টু ইলেভেন আমাৰ মান নিৰ্ণয় কৰিব দিছে প্ৰথমতে এই দুটা পূৰণ কৰা ইলেভেন আৰু ইলেভেন পূৰণ কৰিলে আমি ওৱান টুৱেণ্টি ওৱান পাম এশ একৈছ আৰু তাৰ লগত আমি এঘাৰ পূৰণ কৰিব লাগিব এশ একৈছ আৰু এঘাৰ পূৰণ কৰিলে একেগুণ এক দুই এগুণ দুই একেগুণ এক আকঠি একেদৰে একেগুণ এক দুই এগুণ দুই একেগুণ এক এক দুই একে তিনি দুই একে তিনি আৰু এক অৰ্থাৎ ইলেভেনৰ ঘন হ'ব কিমান ঘন ফল ওৱান থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড থাৰ্টি ওৱান আৰু ইয়াৰ মান্থটো সেইটো আমি পাই গ'লোঁ তাৰপিছত যিটো দুই নম্বৰ দিয়া আছে দুই নম্বৰটো চোৱা টু ইন্টু টেন কিউব আছে এতিয়া টু ইনটো টেন কিউবৰ অৰ্থ হৈছে ওৱান থাউজেণ্ড তিনিটা দহ পূৰণ হৈ আছে ওৱান থাউজেণ্ড হ'ব আৰু ওৱান থাউজেণ্ডলৈ টু উপ কৰিলে টু থাউজেণ্ড হ'ব এইকেইটা সহজেই তিনি নম্বৰটো আছিলে আমাৰ কিমান ওৱান বাই টু টু দি পাৱাৰ মাইনাছ ফাইভ এতিয়া আমি ইয়াক কি কৰিম এ টু দি পাৱাৰ মাইনাছ এম ইকুৱেল টু ওৱান বাই এ টু দি পাৱাৰ এম এই সূত্ৰটো আমি সূচকীয় যিটো বিধি আছে এই বিধিটো আমি প্ৰয়োগ কৰিম ইয়াতে ওপৰত ওৱান এটা দি তলৰ ফালে আমি যেতিয়া ওৱান বাই টু লৈ আহিম ওৱান বাই টু টু দি পাৱাৰ মাইনাছ ফাইভ সেইটো আমাৰ প্লাছ ফাইভ হৈ যাব অৰ্থাৎ ইয়াৰ যিটো সূচক সূচকটো ফাইভ হৈ যাব ইয়াত মাইনাছ ফাইভ আছিলে এক তললৈ অনাৰ লগে লগে আমাৰ কি হৈ গ'ল প্লাছত আহি গ'ল এতিয়া আমি ইয়াত ভাঙিম ভাঙিলে ওৱান বাই পাঁচটা এক পূৰণ কৰিলে আমি একে পাম আৰু টু থ্ৰী ডি পাৰ ফাইভ হ'ব অৰ্থাৎ ওৱানৰ ওপৰতো ফাইভ হৈছে আৰু টুৰ ওপৰতো ফাইভ হৈছে ওৱানৰ ওপৰত ফাইভ থকাৰ অৰ্থটো ওৱানেই হ'ব এতিয়া দুটা ভগ্নাংশ পাই গ'লোঁ এইটো এটা আৰু এইটো এটা এতিয়া ওৱান টু ওৱানে থাকিলে টু টুটি পাৱাৰ ফাইভ টু ওপৰলৈ নিলোঁ আৰু ওৱান টুইটি পাৱাৰ ফাইভ মানে ওৱান গতিকে ওৱান আৰু ওৱান আমি কাটি দিলোঁ একো অৰ্থই নাই কাৰণ একেৰে এইখিনি হৰণ কৰিলে সেইখিনিয়ে পাম আৰু তাৰ লগত এক পূৰণ কৰিলে আমি টু ট্ৰি পাৱাৰ ফাইভে পাম আৰু ফলাফলটো আমি পাই গ'লোঁ টু ট্ৰি পাৱাৰ ফাইভ ইয়াক যদি আমি ভাঙি দিওঁ তেতিয়া থাৰ্টি টু হ'ব কেনেকৈ হ'ব চাবা দুই দুটা পূৰণ কৰিলোঁ চাৰি হ'ল চাৰিৰ লগত আকৌ তিনি নম্বৰ দুইটো পূৰণ কৰিলোঁ আঠ হ'ব আঠৰ লগত দুই পূৰণ কৰিলোঁ ষোল্ল হ'ল আৰু ষোল্লৰ লগত দুই পূৰণ কৰিলে ষোল্ল দুখন বত্ৰিছ হ'ব এক দুই তিনি চাৰি পাঁচটা দুই পূৰণ কৰিছোঁ অ'কে থাৰ্টি টু হ'ল এনচাৰ তাৰপিছত চাৰি নম্বৰটো চোৱা মাইনাছ ফ'ৰ টু দি পাৱাৰ মাইনাছ টু আছে চাৰি নম্বৰ অংকটোত মাইনাছ ফ'ৰ টু দি পাৱাৰ মাইনাছ টু আৰু সূচকটো ইয়াত মাইনাছত আছে গতিকে ইয়াক আমি তললৈ আনিলোঁ ওৱান বাই মাইনাছ ফ'ৰ তেতিয়া তললৈ অনাৰ লগে লগে ইয়াৰ মাইনাছ আছিলে প্লাছ হৈ গ'ল এতিয়া কি কৰিম মাইনাছ ফ'ৰ দুটা পূৰণ কৰিম মাইনাছ ফ'ৰ ইন্টু মাইনাছ ফ'ৰ এই মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে কিমান হ'ব প্লাছ ফ'ৰ হৈ যাব আৰু স্কুৱেৰ আৰু এক লাইন পাতি দিছোঁ আমি বাৰু ওৱান বাই চাৰি চাৰিগুণ ষোল্ল ওৱান বাই ছিক্সটিন হ'ব আমাৰ ইয়াৰ এন্সাৰটো চাই লোৱাচোন মাইনাছ ফ'ৰ টুডি পাৰ মাইনাছ ফ'ৰ মাইনাছ টু আছে ওৱান বাই মাইনাছ ফ'ৰ স্কোৱাৰ হৈ গ'ল তললৈ অনাৰ লগে লগে আমাৰ যিটো সূচকীয় ভিডিঅ' মই দেখুৱাই দিছিলোঁ এ মাইনাছ এম ইকুৱেল টু ওৱান বাই এক ডি পাৱাৰ এম হয় গতিকে তাৰপিছত আকৌ ইয়াতে মাইনাছ যিহেতু দুটা স্কুৱাৰ বুলি আছে দুটা মাইনাছ ফ'ৰ অনি আছে মাইনাছ আছে প্লাছ হৈ যাব আৰু ফ'ৰ স্কোৱাৰ ফ'ৰ স্কোৱাৰ হ'লে ছিক্সটিন হ'ব ওৱান বাই ছিক্সটিন হ'ব ইয়াৰ আনচাৰ ইয়াত দুই নম্বৰ অংকটো চোৱা দুই নম্বৰ অংকটো দিয়া আছে তলৰ প্ৰতিটো সংখ্যা সিহঁতৰ মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল হিচাপে প্ৰকাশ কৰা এতিয়া আমি মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল হিচাপে প্ৰকাশ কৰিব লাগিব কেনেকৈ কৰিম চোৱা এক নম্বৰ যিটো আছে সেইটো আছে ছেভেন টুৱেণ্টি নাইন আমি ছেভেন টুৱেণ্টি নাইনক আমি মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল হিচাপে প্ৰকাশ কৰিম আমি চুটি হৰণ পদ্ধতি ব্যৱহাৰ কৰিম ছুটী হৰণ পদ্ধতি ব্যৱহাৰ কৰি ছেভেন টুৱেণ্টি নাইনক আমি কি কৰিম মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল হিচাপে প্ৰকাশ কৰিম ইটো যিহেতু একক নাইন আছে গতিকে টুৰে আমি ইয়াক ডিভাইড কৰিব নোৱাৰিম অৰ্থাৎ ইয়াৰ আমি দুয়োৰে হৰণ কৰিব নোৱাৰিম হয় নে নহয় গতিকে আমি যোগ কৰি চাওঁ গোটেইকেইটা যোগ কৰি চালে যদি তিনিৰে হৰণ যায় তেতিয়াহ'লে দুই নম্বৰ যিটো মৌলিক সংখ্যা আছে প্ৰথম মৌলিক সংখ্যাটো দুই যুগ্ম অথচৰ মৌলী সংখ্যা দুই আছে আৰু তাৰপিছত দুই নম্বৰ এটা আছে তিনি দুইৰ পিছত তিনি হয় গতিকে তিনিৰে কৰিব লাগিলে আমি গোটেইকেইটাক যোগ কৰিলে যোগফলটো যদি তিনিৰে হৰণ যায় তেতিয়াহ'লে গোটেই সংখ্যাটোকে তিনিৰে হৰণ যাব তোমালোকে আগৰ শ্ৰেণীবোৰত বিভাজ্যতাৰ পৰীক্ষাৰ বিষয়ে পাই আহিছা আৰু যদি বিভাজ্যতাৰ পৰীক্ষাৰ বিষয়ে তোমালোকে আৰু সৰলকৈ জানিব বিচাৰা তেতিয়াহ'লে মোৰ এই চেনেলটোৰ জৰিয়তে তোমালোকে বুজিব পাৰিবা ষষ্ঠ শ্ৰেণীৰ বা পঞ্চম শ্ৰেণীত তোমালোকে বিভাজিতাৰ পৰীক্ষাৰ বিষয়ে পাবা তেতিয়া তাৰ ভিডিঅ'বোৰ চালে তোমালোকে বিভাজিতাৰ পৰীক্ষাৰ বিষয়ে আয়ত্ব কৰিব পাৰিবা এতিয়া গোটেইকেইটা যোগ কৰি চোৱা ন দুই এঘাৰ এঘাৰ সাতে ওঠৰ হ'ব ওঠৰ হ'লে আমাক তিনিৰে হৰণ কৰিব পাৰিম এইটো গতিকে তিনিৰে আমি চাওঁ হৰণ কৰি তিনি দুগুণ ছয় হ'ল এক বাকী হ'ল বাৰ তিনি চাৰি গুণ বাৰ আৰু তিনি তিনি গুণ ন এইবাৰ আকৌ চোৱা তিনিৰে হৰণ যাব নাযায় চাৰে তিনি সাত আঠ ন তিনিৰে হৰণ যাব ন গতিকে ইটোকো তিনিৰে হৰণ যাব তিনি আঠগুণ চৌব্বিছ তিনি এগুণ তিনি আঠে একে ন তিনিৰে যাব তিনি দুগুণ ছয় দুই বাকী ৰ'ল তিনি সাত গুণ একৈছ আকৌ তিনিৰ তিনি ন গুণ সাতাইছ তিনি তিনি গুণ ন এতিয়া আমি পালোঁ মৌলিক সংখ্যা তিনিৰ পূৰণ ফল হিচাপে এতিয়া আমি কেনেকৈ পাতিম চোৱা ছেভেন টুৱেণ্টি নাইন ইকুৱেল টু এক দুই তিনি চাৰি পাঁচ ছয়টা তিনিৰ পূৰণ ফল হিচাপে আছে এক দুই তিনি চাৰি পাঁচ আৰু ছয় ছয়টা তিনি আছে নহয় ইয়াৰ প্ৰত্যেকৰ ওপৰতে ওৱান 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 আছে গতিকে ভূমিবিলাক যিহেতু একে আছে এটা ভূমিলৈ ওপৰৰ আটাইবোৰ এক যোগ কৰি দিয়া এক দুই তিনি চাৰি পাঁচ ছয় হ'ব থ্ৰী টুৱেণ্টি পাৱাৰ ছিক্স আমাৰ মৌলিক সংখ্যাৰ উৎপাদকৰ ঘাটৰ ঘাট উৎপাদকৰ পূৰণ ফল হিচাপে প্ৰকাশ হ'ল আৰু যিটো আমাক কৰিব দিছে সেইটো আমি পাই গ'লোঁ এতিয়া দুই নম্বৰটো চোৱা থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড টুৱেণ্টি ফাইভ আছে থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড টুৱেণ্টি ফাইভ এইটোকো আমি মৌলিক উৎপাদকৰ ঘাটৰ পূৰণফল হিচাপে প্ৰকাশ কৰিম চুটি হৰণ পদ্ধতি ব্যৱহাৰ কৰাম একো ঘৰত পাঁচ আছে পাঁচৰে হৰণ যাব ছয় পাঁচগুণ ত্ৰিছ এক বাকী হ'ল বাৰ হ'ল পাঁচ দুগুণ দহ দুই বাকী হ'ল পঁচিছ পাঁচ পাঁচগুণ পঁচিছ আকৌ একৰ ঘৰত দেখা পাইছোঁ পাঁচ আছে এতিয়া পাঁচৰে কৰা পাঁচ এগুণ পাঁচ এক বাৰ পাঁচ দুগুণ দহ পাঁচ পাঁচগুণ পঁচিছ পাঁচৰে কৰা পাঁচ দুগুণ দহ পাঁচ পাঁচগুণ পঁচিছ আকৌ পাঁচ পাঁচ গুণ পঁচিছ দেখা পালোঁ এক দুই তিনি চাৰি পাঁচটা পাঁচৰ পূৰণ ফল হিচাপে ইয়াক প্ৰকাশ কৰিব পাৰিছোঁ আৰু এই পাঁচটো হৈছে মৌলিক সংখ্যা গতিকে মৌলিক উৎপাদকৰ পূৰণ সংযোগ আমি প্ৰকাশ হৈ গ'ল ফাইভ ইন্টু ফাইভ ইন্টু ফাইভ ইন্টু ফাইভ ইন্টু ফাইভ এক দুই তিনি চাৰি পাঁচটা আছে গতিকে আমি লিখিব পাৰিম ফাইভ টু ডি পুৱাৰ ফাইভ আগতে কৈছোঁ ইয়াৰ ওপৰত কি আছে এক এক বুলি আছে সূচকটো আৰু সেই সূচকবোৰ গোটেইবোৰ যোগ কৰি দিয়াৰ লগে লগে এক দুই তিনি চাৰি পাঁচ হৈছে এতিয়া ফাইভ টু ডি পুৱাৰ ফাইভ হ'ব আমাৰ থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড টুৱেণ্টি ফাইভৰ মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল তোমালোকে থাৰ্টি থ্ৰী থাৰ্টি ছিক্স হাণ্ড্ৰেড যিটো আছে অৰ্থাৎ থ্ৰী থাউজেণ্ড ছিক্স হাণ্ড্ৰেড যিটো আছে সেইটো তোমালোক কৰিবা মই চাৰি নম্বৰটো কৰি দিছোঁ চাৰি নম্বৰটো আছে ওৱান হাণ্ড্ৰেড এইট ইণ্টু ওৱান হাণ্ড্ৰেড নাইণ্টি টু ইয়াত দুটা সংখ্যা দিয়া আছে ওৱান হাণ্ড্ৰেড এইট ইণ্টু ওৱান নাইণ্টি টু সমাধান এশ আঠৰ আমি মৌলিক উৎপাদকত ভাঙিম দুই পাঁচ গুণ দহ দুই চাৰি গুণ আঠ দুই দুগুণ চাৰি দুই সাত গুণ চৈধ্য তিনি ন গুণ সাতাইছ তিনি তিনি গুণ ন এইবাৰ এশ বিৰান্নব্বৈটো ভাঙি চোৱা দুইৰে কৰিব পাৰিম দুই ন গুণ ওঠৰ দুই ছয় গুণ বাৰ আকৌ দুইৰে কৰিব পাৰিম দুই চাৰি গুণ আঠ দুই আঠ গুণ ষোল্ল দুই দুগুণ চাৰি দুই চাৰি গুণ আঠ দুই বাৰ গুণ চৌব্বিছ দুই ছয় গুণ বাৰ আৰু দুই তিনি গুণ ছয় এতিয়া আমি কি কি পালোঁ চোৱা ওৱান জিৰ' এইট ইণ্টু ওৱান হাণ্ড্ৰেড নাইণ্টি টু ইকুৱেল টু এতিয়া প্ৰথমতে পাইছিলোঁ কিমান টু ইন্টু টু ইন টু থ্ৰী ইণ্টু থ্ৰী ইনটো থ্ৰী তাৰপিছত আমি কি পালোঁ এক দুই তিনি চাৰি পাঁচটা ছয়টা দুই আৰু এটা তিনি এক দুই তিনি চাৰি পাঁচ ছয় আৰু এটা তিনি তাৰপিছত আমি এতিয়া চাম কেইটা দুই পালোঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠটা দুই পালোঁ টু থ্ৰী পাৱাৰ এইট হ'ল আৰু তিনি পালোঁ এক দুই তিনি চাৰি থ্ৰী টু পাৱাৰ ফ'ৰ মৌলিক উৎপাদকৰ ঘাটৰ পূৰণ ফল হিচাপে প্ৰকাশ হৈ গ'ল আজি আৰু তিনি নম্বৰ অংকটো কৰি দিম তাৰপিছত আমি একাধিক্ৰমে অংকবোৰ কৰি যাম তিনি নম্বৰ অংকটো দিয়া আছে সৰল কৰা প্ৰথম অংকটো তোমালোকে কৰিবা মাইনাছ থ্ৰী স্কোৱাৰ ইনটো মাইনাছ ফাইভ স্কোৱাৰ আছে মাইনাছ থ্ৰী স্কোৱাৰ অৰ্থ হ'ব নাইন দুটা মাইনাছ আছে মাইনাছ মাইনাছ আছে প্লাছ হৈ যাব আৰু তিনি তিনি ন হ'ব আৰু দুটা ফাইভ মাইনাছ ফাইভ ফল পূৰাণ ফল হ'ব কিমান মাইনাছ মাইনাছ আছে প্লাছ টুৱেণ্টি ফাইভ প্লাছ টুৱেণ্টি ফাইভ হ'ব টুৱেণ্টি ফাইভ আৰু নাইন পূৰণ কৰি দিলে আমাৰ ফলাফলটো ওলাই পৰিব দুই নম্বৰটো আৰু চাৰি নম্বৰটো মই তোমালোকক কৰি দিম তিনি নম্বৰটো অলপ ধাৰণা দিছোঁ টু ডি ডি পোৱা জিৰ' ইকুৱেল টু ওৱান হ'ব কিয় এ টু ডি পোৱা জিৰ' ইকুৱেল টু যদি ওৱান হয় ইয়াতে টু হওক বা হাণ্ড্ৰেড হওক বা ওৱান থাউজেণ্ড হওক যিয়ে নহওক কিয় তাৰ ওপৰত যদি জিৰ' থাকে অৰ্থাৎ সূচক হিচাপে যদি জিৰ' থাকে তেতিয়া তাৰ ফলাফলটো ওৱান হয় গতিকে টু ডি পোৱা জিৰ' ইকুৱেল টু ওৱান ইণ্টু থ্ৰী ডি পোৱা জিৰ' ইয়েল টু ওৱান আৰু ফ'ৰটো বা জিঅ' ক'লোঁ ওৱান হ'ব তিনিটা ওৱান পন কৰিলে আমাৰ ফলাফল কিমান পাম ওৱান পাম গতিকে তোমালোকে এক নম্বৰটো আৰু তিনি নম্বৰটো কৰি পাম মই দুই নম্বৰটো আৰু চাৰি নম্বৰটো কৰি দিব বিচাৰিছোঁ দুই নম্বৰটো কি দিয়া আছে টু কিউব ইণ্টু টু টু দি পাৱাৰ ফ'ৰ এতিয়া চোৱা তিনি নম্বৰৰ দুই টু কিউব ইণ্টু টু টু দি পাৱাৰ ফ'ৰ প্ৰথমতে আমি ইয়াৰে ভিতৰত কেইটা দুই আছে চাই লৈছোঁ ভূমি একে আছে ইয়াত তিনি আছে এক আছে তিনি একে চাৰি অৰ্থাৎ টু টু ডি পাৰ ফ'ৰ টু ডি পাৰ ফ'ৰ এতিয়া আমি এটা সূচকৰ বিধি পাইছিলোঁ সেইটো হৈছে এ জু ডি পাৱাৰ এম টু ডি পাৱাৰ এন আছিলে তেতিয়া কি হয় এ জু ডি পাৱাৰ এম ইন টু এন হয় অৰ্থাৎ ইয়াৰ ভিতৰৰ যিটো সূচক আছে সেই সূচকটোৰ বাহিৰৰ সূচকটো দুয়োটাই পূৰণ হয় এতিয়া দুটা উৎপুৰণ কৰি দিয়া চাৰি চাৰি গুণ কিমান হ'ব ষোল্ল হ'ব টু ডি ডি পাৰ ছিক্সটিন হ'ব আমাৰ যিটো এন্সাৰ সেইটো এন্সাৰ হ'ব টু টু ডি পাৰ ছিক্সটিন ইয়াক ভাঙিলে বহুত ডাঙৰ ফিগাৰ এটা ওলাই তোমালোকে ভাঙি তাৰ ফলাফলটো উলিয়াই দিবা মই তোমালোকক সহজটো কৰি দিছোঁ সহজ কৰি দিছোঁ এইটো তোমালোকে তাৰপিছতখিনি কৰিব পাৰিবা টু আমি ছিক্সটিন টাইমছ কি কৰিব লাগিব মাল্টিপুল কৰিব লাগিব কৰিলে আমাৰ ফলাফলটো ওলাই পৰিব হৈছে এইবাৰ তোমালোকক চাৰি নম্বৰটো কৰি দিব বিচাৰিছোঁ চাৰি নম্বৰটো দিয়া আছে ফাইভ বাই এইট টু দি পোৱা মাইনাছ ছেভেন ইন্টু এইট বাই ফাইভ টু দি পোৱা মাইনাছ ফ'ৰ ফাইভ বাই এইট টু ডি পোৱাৰ মাইনাছ ছেভেন ইন্টু এইট বাই ফাইভ টু ডি পোৱাৰ মাইনাছ ফ'ৰ এতিয়া আমাৰ এটা সূচকৰ বিধি চাওঁ যিটো সূচকৰ বিধিত আমাৰ সলনি হৈ যায় এ বাই বি টু দি পোৱা মাইনাছ ওৱান আছিলে নহয়নে যেতিয়া আমি হৰটো লগ কৰি লওঁ আৰু লগটো হৰ কৰি আনিলোঁ তেতিয়া এইটো প্লাছ হৈ যায় হয়নে গতিকে ইয়াত আমি দেখা পাইছোঁ ইয়াতে যিটো লব আছে সেই লভটো আমি হৰ হিচাপে আনিম আৰু হৰটো লব হিচাপে নিলে আমাৰ ইয়াতে মাইনাছ ছেভেন আছিল প্লাছ ছেভেন হৈ যাব হৈছে তাৰপিছত ইয়াতেও একেদৰে ফাইভ টু ওপৰলৈ নিয়া এইট টু তললৈ আনা এইটো ক্লাছ ফ'ৰ হৈ যাব ইয়াতে তোমালোকে লিখি দিব পাৰা এ বাই বি টু দি পাৰ মাইনাছ ওৱান ইকুৱেল টু বি বাই এ হ'ল এইটো সূচকীয়া বুদ্ধি ইয়াতে প্ৰয়োগ হৈছে এতিয়া ইয়াত ভাঙি দিয়া ভাঙি দিলে ইয়াতে এইটৰ ওপৰতো ছেভেন হ'ব সুচক আৰু ফাইভৰ ওপৰতো ছেভেন হ'ব ঠিক একেদৰে ফাইভৰ ওপৰত ফ'ৰ হ'ল এইটৰ ওপৰত ফ'ৰ হ'ল এতিয়া আমি ইয়াতে দেখা পালোঁ চাৰিটা আছে ওপৰত তলত আছেগৈ এতিয়া সাতটা কাটি দিলোঁ আমাৰ ৰ'বগৈ ফাইভ কিউব ইয়াতে চাৰিটা আছে এটা সাতটা আছে ইয়াতে আমি কাটি দিলোঁ দিয়াৰ লগে লগে কিমান ৰ'বগৈ তিনিটা ৰ'ব এটা এইট কিউব হ'ব ওপৰত হ'ল এইট কিউব আৰু তলত হ'ল ফাইভ কিউব এতিয়া তিনিটা আঠ যদি ভাঙি দিওঁ আঠ আঠগুণ চৌষষ্ঠি চৌষষ্ঠি লৈ আঠপোন আঠশ বত্ৰিছৰ সাত গ'ল তিনি আঠ ছয় গুণ আঠচল্লিছ একাৱন্ন পাঁচশ বাৰ হ'ব ওপৰত আৰু তলত পাঁচ তিনিটা পূৰণ কৰিলে কিমান হ'ব পাঁচ পাঁচ গুণ পঁচিছ পঁচিছ ল'ব পাঁচ পূৰণ কৰিলে পাঁচ পাঁচ পঁচিছৰ পৰা আঠাই গ'ল দুই পাঁচ দুগুণ দেখুৱাব বাৰে এশ পঁচিছ আমাৰ ফলাফলটো হৈছে ফাইভ হাণ্ড্ৰেড টুৱেলভ ডিভাইডেড বাই ওৱান টুৱেণ্টি ফাইভ তাৰপিছত এতিয়া আমি এইটো যিটো আছে টু টি পাৱাৰ ছিক্সটিন এইটো যদি আমি ভাঙিব খোজোঁ তেতিয়াহ'লে যিটো ফলাফল ল'ব সেই ফলাফল তোমালোকে কৰি চাবা নেকি হ'ব মৰ্ম ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আমি অনুশীলনী আৰ ফ'ৰৰ তিনি নম্বৰলৈকে অংককেইটা আলোচনা কৰিলোঁ বাকী অংককেইটা আমি একাধিক্ৰমে আলোচনা কৰি যাম তোমালোকে তেতিয়ালৈকে অপেক্ষা কৰা আৰু সংযোগ হৈ থাকিবা লগতে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা লগৰ বন্ধু বান্ধৱীকৰ লগত শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও কিছু উপকৃত হ'ব পাৰে সকলোকে শুভেচ্ছা জনা আজিৰ পাঠ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ